কেনেকৈ বনবন্দী হবলৈ পাইছিল বর্ণালী, নাইজেরিয়াত কেনেকৈ আছিল বর্ণালী, বর্ণালী বৰুৱা হৈকে ব্যক্ত করিলে ভয়ঙ্কর অভিজ্ঞতা, গোটেই ঘটনাটো কি হৈছিলে আৰু সঁচাকৈ এটা কণ্টকময় দিন পাৰ কৰিবলগীয়া আছিল নহয় জানো? পইচাৰ কাৰণে, মেইনলি পইচা, সেইটো টাৰ্গেটটো পইচাৰ কাৰণে মানে বন্ধ কৰি ৰাখিছিলে। খোৱাটো মোক ফাৰ্ষ্ট যেতিয়া মই হোটেলত আছিলো দুদিন মুঠতে, সিহঁতি যেতিয়া মোক খানাটো তেতিয়া খাব দিছিলে, বাট পাছপৰ্ট আৰু ভিছা যেতিয়া লৈ লৈছিলে, লৈ লোৱাৰ পিছৰ পৰা সিহঁতি মোক বেলেগ এটা এপাৰ্টমেণ্টত শ্বিফ্ট কৰি দিছিলে, শ্বিফ্ট কৰি দিয়া তাৰপিছত টোটেলি খানা বন্ধ কৰি দিছিলে। মানে যেতিয়া এয়াৰপৰ্টৰ পৰা ৰিচিভ কৰিছে, ৰিচিভ কৰা নি মোক একো কোৱা নাইতো, গৈ কিনে ডাইৰেক্ট হোটেলত ৰাখিছিলে যে ইয়াতে মামা ইয়াতে থাকিব লাগে বুলি। তেতিয়া গোটেই মানুহ সিহঁতৰ গোটেই ফেমিলি চেমিলি সব মানুহ আহি কিনে মোক মিলিব আহিছে, যিহেতু ফৰেনাৰ টাইপ গৈছিলো না। তো প্ৰথম দুদিন ঠিকেই আছিলে, যেতিয়া পাছপৰ্ট লৈ লৈছিলে, পাছপৰ্ট আৰু ভিছাটো আৰু পাছপৰ্টটো লৈ লোৱাৰ পিছৰ পৰাই সিহঁতি কৈছে যে পাছপৰ্ট আৰু ভিছাটো আমাৰ হাতত জমা দিব লাগে, নাজানা ইয়াতে বহুত কিবা হৈ থাকে। আৰু পাছপৰ্ট আৰু ভিছা লাষ্টত কৈছে যে পাছপৰ্ট আৰু ভিছা এক্সটেণ্ড কৰিব লাগিব, যিহেতু আমি যাবলৈ নিদো ইয়াৰ পৰা। কিঙৰ বিশ্বাসঘাতকতাৰ বলি হৈছিল বৰ্ণালী। কিং নামৰ যুৱকজনৰ লগত আপোনাৰ কেনেকৈ চিনাকি হৈছিল? আপুনি আগৰ পৰা চিনি পাইছিলে নেকি? কিঙৰ লগত মোৰ কোনো চিনাকিয়ে নাই, মই কিঙক চিনিয়ে নাপাওঁ, সেইটো কোন পাৰ্চন কি হয় মই চিনি নাপাওঁ। এটা মিছা মেছেজ গৈ আছে কিঙক মই জানো কিবা কৰোঁ, কিঙক একচুৱেলি মই নাজানো, মোৰ হাজবেণ্ড জানে। জাষ্ট এটা মই যেতিয়া লাষ্ট ভিছা মই এপ্লাই কৰিছিলোঁ ইউ এছৰ কাৰণে, ইউ এছ এ ভিছাটো নাপায় মই যেতিয়া নাইজেৰিয়া ভিছাটো পালোঁ, তেতিয়া মই ঘৰত ফোন কৰিছিলোঁ যে মই নাইজেৰিয়া ভিছা পাইছোঁ। তেতিয়া লাষ্টত সিহঁতৰ এজেণ্টে মোক মাতিছিলে মুম্বাইলৈ যে মুম্বাই হৈ যায়, ইয়াতে টিকেট আৰু কিবাটো ৰেডি আছে। তেতিয়ালৈকে মোক কোৱা নাই যে এইটো নাইজেৰিয়া ভিছা। যেতিয়া মোক ছাডেনলি এয়াৰপৰ্টত ভিছা দিছে ডিউটিনে, তেতিয়া গম পাইছো যে এখন নাইজেৰিয়া ভিছা। নিউজক মই শত কোটি ধন্যবাদ, মানে শত কোটি, মানে নিউজে যদি সেই মানে নিউজত যদি মই মোৰ মানে ক্ৰেছটো নাহিলে হয়, সিহঁতি মোক কোনোদিন এৰি দিবলৈ সক্ষম নহ'লহেঁতেন। কাৰণ সি গৈ কিনে মোক যেতিয়া ধমকি দিছে যে এইটো কি হৈ আছে ইণ্ডিয়াত, তেনেকে মোক মোবাইলৰ পৰা এনেকে পিকচাৰটো দেখাইছে, এইটো ইণ্ডিয়াত কি হৈ আছে, তোক কি ভাবিছ নেকি নিউজত দিছে কাৰণে আমি এৰি দিম, কিবা কৰিম, কিবা কৰিম বুলি, হা কোনে দিছে নিউজত? তেতিয়া মই মানে হাৰিবৰ কাৰণে মইতো ক'বই লাগিব না, মই কাৰণ যিহেতু তাত মোৰ নিজৰ মানুহ কোনো নাই, যে লোকৰ দেশ এখনত আছো। তো তেতিয়া মই কৈছো যে মই একো গম নাপাওঁ, কিন্তু অলৰেডি মই গম পাইছো, মেণ্টেলিটো পুৰা ডিষ্টাৰ্ব কৰিছে, কিন্তু শাৰীৰিক ভাৱে মোক গতিয়াই দিছিলে, ঠেলা মাৰি কৈছে তইতো যাব নোৱাৰ, ইয়াৰ তোক এৰি নিদিওঁ এনেকে, আৰু পুৰা হাই হৈ গৈছে, মানে পুৰা ভইচ এইটো ৰুমৰ পৰা বাহিৰলৈ নাহিবি। মই যেতিয়া পানী খাবলৈ যাবলৈ ওলাইছো, তেতিয়া সিহঁতি দৰ্জাটো খুলি কিনে বাহিৰত যাবলৈ আছে, তেতিয়া ঠেলা মাৰি কিনে সোমাই দিছে। গুৱাহাটীৰ পৰা হীৰকজ্যোতি বানাকৰ, নিউজ18 অসম নৰ্থ ইষ্ট।